পুনৰবাৰ কৈছো আগতে কৈছো এতিয়াও কম আৰু অনাগত দিনৰ সময়তে কম আহোমসকলক লৈ এনেধৰণে হেতালি খেলা কিন্তু এইখন চৰকাৰে অনাগত দিন সময়ত যে কৰ্তৃত্ব পাব সেইটো কথা আমি এই ছয়দফা স্পষ্টভাৱে কৈছো আমি জনাব বিচাৰিছো যে এই চৰকাৰখনে আহোমসকলক যেনেধৰণে আচলতে প্ৰলোভন দি তেওঁলোকৰ বুটা সাব্যস্ত কৰিবলৈ বাধ্য কৰাইছিলে ঠিক তেনেদৰে কিন্তু প্ৰতাৰণা কৰি আহোমসকলক কিন্তু জংগী হৈ তুলিবলৈ কিন্তু বাধ্য নকৰাব এই কথাষাৰ কিন্তু আমি চৰাইদেউৰ ৰাজধানী আহোমসকলৰ ৰাজধানীৰ পৰা আমি স্পষ্টভাৱে কৈছো আমি ক'ব বিচাৰিছো এইখন চৰকাৰে আমাক যেনেধৰণে বিশ্বাস আশ্বাস দিছিলে যে জনজাতিখন প্ৰদান কৰি আহোম যি আমাৰ সমস্যা আছিলে সেই সমস্যা সমাধান কৰি আমাক আহোমসকলক উন্নতি তথা প্ৰতিটো ক্ষেত্ৰত আগবাঢ়ি যোৱাত সহায় কৰিব কিন্তু দেখিবলৈ পালোঁ বৰ্তমান সময়ত এইখন চৰকাৰে প্ৰতি প্ৰতাৰণা কৰাৰ লগতে আমাৰসকলক আচলতে দহ স্থানলৈ আচলতে ঠেলি দিয়া এটা আছে প্ৰয়াস কৰিছে বুলি ক'ব বিচাৰিছোঁ আৰু এটা কথা হ'ল কি আহোমসকলক এনেধৰণে প্ৰতাৰণা কৰি থকাৰ ক্ষেত্ৰত কিন্তু আমাৰ অসমৰ চৰকাৰখনে কিন্তু মূল জগৰীয়া বুলি আমি ক'ব বিচাৰিছোঁ